টেলিভিশন অর্ণব গোস্বামী বা ইন্ডিয়া টুডের পাত্রত কৌশিক ডেকাই লিখে তেতিয়া কোনেও তেওঁ প্রশ্ন করব নোৱাৰে যে আপুনিতো অসমৰ আপুনি উত্তৰ প্ৰদেশৰ ৰাজনৈতিক প্ৰশ্নৰ ইয়াত মোৰ পৰা কিয় উত্তৰ বিচাৰিছে কোনোবাই কব পাৰে অর্ণব গোস্বামীক রিপাবলিক টিভি যে আপুনিতো অসমৰ আপুনি হোৱাই ইউ আর ডিসকাসিং মহাৰাষ্ট্ৰ আমি ভাৰতৰ আৰু সেই কাৰণে আমি সকলো আলোচনা কৰিব পাৰোঁ ইন্ডিয়া বিলংস টু আস ভাৰতৰ প্ৰতিটো সম্ভাৱনা প্ৰতিটো নদী প্ৰতিটো পানী প্ৰতিখন পৰ্বতৰ ওপৰত আমাৰো সমানে অধিকাৰ আছে সেই চিন্তাধাৰাৰে আমি আগুৱাই যাব লাগিব এটা কথা নিশ্চিতভাৱে আপোনালোকে বিচাৰি উলিয়াব লাগিব যে আমি ভাৰতবৰ্ষৰ এক কৰবাত কোনোবাই আমাক লগ লগাই দিয়া এক আমি অংগৰাজ্য নহয় আমি ভাৰতবৰ্ষৰ এক 5,000 বছৰৰ পৰা আমি এৰাব নোৱাৰা অংগ অসম আৰু ভাৰত দুইটাই আমাৰ উত্তৰ প্ৰদেশৰ মাটিৰ ওপৰতো আমাৰ অধিকাৰ আছে পশ্চিমবংগৰ মাটিৰ ওপৰতো আমাৰ অধিকাৰ আছে আৰু অসমৰ মাটিৰ ওপৰতো তেওঁলোকৰ অধিকাৰ আছে কেতিয়াবা কেতিয়াবা মই মহাৰাষ্ট্ৰত গ'লে মোক কোনোবা ল'ৰা ছোৱালীয়ে কয় দাদা আমি ইয়াতে আহি পৰি আছো মই এটাই উত্তৰ দিওঁ ভাবা ভাৰততেতো আছো ভাৰতৰ বাহিৰততো যোৱা নাই শদিয়াৰ পৰা ধুবুৰীলৈ আমাৰ যি সীমাবদ্ধ চিন্তা সেই সীমাবদ্ধ চিন্তাই আমাক পৰিৱৰ্তন কৰিলে আজি আমি যদি ভাৰতবৰ্ষৰ মহাকুটিৰ লগত মিলি থাকিব পাৰোঁ তেতিয়ালে ভাৰতবৰ্ষৰ প্ৰগতিৰ আমি গৌৰৱী অংশীদাৰ হ'ব পাৰোঁ কিন্তু শদিয়াৰ পৰা ধুবুৰীলৈ আমি যদি নিজক সীমাবদ্ধ কৰি ৰাখোঁ দিল্লীখন গ'লেও আমাৰ নহয় যেন লাগিব আজি যেতিয়া